মোৰখন পুৰা কাণ্ৰিতে মানাই আৰু ইটো দুৰ্গা পূজা যেনেকা বেছি চাল আগে পৰা মানাই কিনে আহিছে আৰু এতিয়া টুৱেণ্টি টুৱেণ্টি ফ'ৰ পি কিনে দুৰ্গা পূজা কেনেকুৱা অল অভাৰ কাণ্ট্ৰিতে মানাই আছে অলৰেডি হৰ্ণবিল টিভিলাৰ ভিউৰ্ছখন জানিছে মই আজি এটা দুৰ্গা পূজা লগা মোৰখন কোনটো আছামিজ পৰা কয় প্ৰতিমা বেছিভাগ জেগাতে মান প্ৰতিমা কেনেকুৱা বনায় কি কি মেটেৰিয়েলছ ইউজ কৰে এইটো লগা কথা এংগল পৰা চাই চাই গ'লে বেছিভাগতো মাটিৰ পৰা বনাই আৰু দুচৰা কেমিকেল হ'ব দুচৰা কালাৰ্ছখন দি কিনে ইউ এইটো ৰেডি কৰে আৰু একটা দিন আছে দুৰ্গা পূজা হ'বলৈ সেইটো পিছতে অল অ'ভাৰ কাণ্ট্ৰিতে দুৰ্গা পূজা হ'ব বাট আজি যোৰহাটতে হৰ্ণবিল টিভি পহঁচা লগা এটা আলাগ কজ আছে আৰু আপুনি এতিয়া হৰ্ণবিল টিভিলা স্ক্ৰীণতে কোনটো প্ৰতিমা মখান কোনটো আছামিছ পৰা কয় প্ৰতিমা দেখি আছে এইটো এনভাইৰমেণ্ট চেফ ৰাখিব নিমিত্তে এটা পাৰ্টিকুলাৰ কোন প্ৰফেশ্যনতে এডভকেট আছে একদম জুনিয়ৰ এডভকেট মোখন ক'ব পাৰে আজি দহ চাল হ'বলৈ হৈছে ইটো বাৰ টুৱেণ্টি টুৱেণ্টি ফ'ৰ মিলাই লৈ তাই দহ চাল হ'ব দহ চালৰ পৰা এনেকা কাগজ ইউজ কৰি কিনে ইক' ফ্ৰেণ্ডলি এটা ষ্টেচু মখন ক'ব কোনটো আছামিছ পৰা প্ৰতিমা কয় মখন কি কি হিন্দু ধৰ্মালৱ্য সনাতন ধৰ্মকে বিশ্বাস কৰা মানুহখন দুৰ্গা পূজা মানি কিনে ছাল চাল পৰা কৰি আহিছে আৰু ইয়াতে মেটেৰিয়েলছ কথা মান চাইছে ক'লে এইটোখন গিফ্ট পেপাৰ আছে আৰু ইয়াতে কি কি আপুনিখন কালাৰ দেখি আছে এইটো গিফ্ট পেপাৰৰ ওপৰতে কালাৰ মৰাই আছে মতলব এটা ইক' ফ্ৰেণ্ডলি প্ৰতিমা আছে কোনটো মহান নিয়ম খতম কৰাৰ পিছতে ৰিচুৱেলছ খতম কৰাৰ পিছতে যেতিয়া এইটো প্ৰতিমা বিসৰ্জন দিবলৈ যাব তাতে বি এনভাইৰণমেণ্টমেনকে একো হাৰ্ম নহ'ব নিমিত্তে এটা ইউনিক কনচেপ্ট আৰু এইটো ইউনিক কনচেপ্ট অঞ্জন তামুলী কৈ কিনে এটা যোৰহাটতে এডভকেট আছে কোন প্ৰফেশ্যনতে তাই বেছি চাল আগে পৰা এডভকেচি কৰি আছে বাট ইটো এটা আইডিয়া তাই সৰুৰ পৰা পালি কিনে ৰখা আইডিয়া আৰু দহ চাল কণ্টিনিউছলি এনেকা ইক' ফ্ৰেণ্ডলি তাই প্ৰতিমা বনাই কিনে আছে আৰু এতিয়া মোৰখন লগতে অঞ্জন তামুলী কানেক্ট হ'ব কোন অঞ্জন তামুলী লাষ্ট টেন ইয়াৰ্ছ পৰা কণ্টিনিউৱাছলি প্ৰতিমা বনাই কিনে এটা ইউনিক কনচেপ্ট আৰু ইক' ফ্ৰেণ্ডলি আৰু এই এনভাইৰণমেণ্টকে ছেভ কৰালাক এটা ভাল কাম কৰি কিনে আছে অঞ্জন তামুলী ফাৰ্ষ্ট অফ অল ৱেলকাম টু হৰ্ণবিল টিভি আপোনাৰ এই প্ৰচেষ্টা ক্ৰমাগতভাৱে দহ বছৰৰ প্ৰচেষ্টা হাউ ডিড দিছ আইডিয়া কেম টু ইয়ৰ মাইণ্ড কেনেকৈ এইটো আপুনি ইক' ফ্ৰেণ্ডলি এটা প্ৰতিমা বনাবলৈ আপুনি উৎসাহিত হ'ল আৰু দহ বছৰ ধৰি আপুনি সমূহ ৰাজ্যক এই দুৰ্গা পূজাৰ এই বিশেষ প্ৰতিমাৰ জৰিয়তে আপুনি এটা সুকীয়া স্থান গ্ৰহণ কৰিছে মই যেতিয়া ষ্টুডেণ্ট আছিলোঁ তেতিয়াৰ পৰাই মই এইটো কৰিবৰ কাৰণে ট্ৰাই কৰি আছিলোঁ আৰু টু থাউজেণ্ড ফিফটিনত মই ফাৰ্ষ্ট টাইম নিজৰ ঘৰতে এনেধৰণে সৰুকৈ দুৰ্গা প্ৰতিমা বনাইছিলোঁ আৰু বনাই আমাৰ পূজা অৰ্চনা চলিছিলে আৰু দুহেজাৰ পোন্ধৰ চনৰ পৰা টু থাউজেণ্ড ফিফটিনৰ পৰা এতিয়া আপোনাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত আমাৰ টেন ইয়াৰ্ছ কমপ্লিট হ'ব আৰু এইবাৰো এই প্ৰতিমা কাগজ আৰু আটাৰ পৰা বনোৱা হৈছে আৰু ইয়াত আপোনাৰ কাগজ নিউজ পেপাৰ আছে গীট পেপাৰ চাৰ্ট পেপাৰ আৰু যোনটো আমাৰ আঠাটো সেইটো আপোনাৰ আটাৰ পৰাই ইউজ কৰা হৈছে আটাটো এই যিটো প্ৰতিমা আপুনি ইতিমধ্যে তৈয়াৰী কৰিছে এই প্ৰতিমাটোৰ ধনাত্মক দিশ যিহেতু বিসৰ্জন দিয়াৰ সময়ত বহুতো আমি দেখোঁ প্ৰতিমা আনে তাত বিভিন্ন ধৰণৰ মেটেৰিয়েলছ ইউজ কৰা হয় তাত ৰাসায়নিক দ্ৰব্য থাকে য'ৰ পৰা প্ৰকৃতিৰ বস্তুখিনিৰ ক্ষতি হ'ব পাৰে কিন্তু এই প্ৰতিমাটো বিসৰ্জন দিয়াৰ ক্ষেত্ৰতো আপুনি কোৱা নিচিনা এটা পজিটিভ চাইন দেখিছে তাত যিহেতু আটা ব্যৱহাৰ হয় সেই আটাখিনি পুখুৰীত বা আনুষাংগিক এৰিয়াত সেইখিনি খাদ্য হিচাপে হয় আচলতে কমপ্লিট ইউনিক আইডিয়াটো আপুনি কাৰোবাৰ পৰা অনুপ্ৰাণিত হৈ কৰিছিল নে নে আপুনি প্ৰত্যেকটো বস্তু নিজে পুংখানুপুংখ নিজে সৃষ্টি এইটো মোৰ নিজৰ মাইণ্ডত মানে আহিছিলে আৰু সেইটো কৰিছোঁ আচলতে আমি বৰ্তমান সময়ত আমি হাণ্ড্ৰেড পাৰ্চেণ্ট আমি পলিউচন ফ্ৰী কোনেও কৰিব নোৱাৰোঁ যিমানখিনি আমাৰ আগবাঢ়ি গৈছে পলিউশ্যনৰ ক্ষেত্ৰত সেইকাৰণে আমি ভাবিছোঁ যদি কিবা এটা আমি ট্ৰাই কৰিব পাৰোঁ যাতে ইয়াত আপোনাৰ কালাৰটো খুব কমকৈ ইউজ কৰা হৈছে আৰু যোনখিনি কালাৰ ইউজ কৰা হৈছে সেইখিনি আপোনাৰ আমাৰ যোনখিনি আমি আৰ্ট কৰিবলৈ ইউজ কৰোঁ সেইখিনি কালাৰ হোলী খেলোতে যোনখিনি কালাৰ ইউজ কৰোঁ সেইটো কালাৰ ইউজ কৰা হৈছে প্ৰায় কালাৰটো কমকৈ ইউজ কৰি ইয়াত পেপাৰে গোটেই চেপখিনি দিবলৈ ট্ৰাই কৰা হৈছে ইয়াৰ ড্ৰেছ হওক ইয়াৰ আপোনাৰ জুৱেলাৰীখিনি হওক গোটেইখিনি আমি পেপাৰতে দিবলৈ চাইছোঁ আৰু ইয়াত যিহেতু আপোনাৰ এইবাৰ এইটিন কিলো আটা ইউজ কৰা হৈছে আৰু সেই আটাটো যিহেতু ইয়াতে এতিয়া আপোনাৰ মজুত হৈ আছে আৰু যেতিয়া আমি পানীত বিসৰ্জন দি দিম ই যেতিয়া আপোনাৰ ইয়াৰ পৰা পানীত পৰাৰ লগে লগে সেই আটাটো গলি যাব সেইটো আপোনাৰ মাছৰ হয়তো দানা হিচাপে তেওঁলোকে ইউজ কৰিব পাৰিব মানে মানে এই বস্তুটো সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি হয় যিমানখিনি পাৰিছোঁ মানে আপোনাৰ মই এইটো কথা কওঁ ইয়াত আপোনাৰ এতিয়া ধৰি লওক কাঠ আমি ইউজ কৰিছোঁ বাঁহ ইউজ কৰিছোঁ বা ইয়াত পেপাৰ ইউজ কৰা হৈছে গোটেইখিনি কিন্তু আমি আপোনাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'লেও কিবা এটাটো আমি ট্ৰাই কৰিব পাৰোঁ মানে সেইকাৰণে মই ট্ৰাই কৰিছোঁ যাতে বস্তুটো ইক' ফ্ৰেণ্ডলি হিচাপে যাতে অকণমান আগবাঢ়ি যাব পাৰে যিমান পাৰোঁ যেতিয়া আমি প্ৰথম কৰিছিলোঁ তাৰ তুলনাত এতিয়া ধৰি লওক কিছুমান আমি কালাৰ কমকৈ ইউজ কৰিবলৈ ট্ৰাই কৰিছোঁ যাতে কালাৰটো আমি আৰু এতিয়া ধৰি লওক আমি যোনবোৰ কালাৰ ইউজ কৰোঁ সৰ্বসাধাৰণতে সেইবিলাকত আপোনাৰ কিছুমান কেমিকেল থাকে আমি সেই কেমিকেলবিলাক যাতে ইয়াত কমকৈ ইউজ কৰি আপোনাৰ যোনবোৰ আমাৰ নিজে কিছুমান কালাৰ নিজে হেণ্ডমেড কিছুমান আমি তৈয়াৰ কৰিব পাৰোঁ সেই তেনেকুৱা ধৰণৰ কালাৰ ইউজ কৰিবলৈও ট্ৰাই কৰিছোঁ নিজে বনাই পেলাই আৰু তেনেধৰণেই আমি ইয়াত মানে ট্ৰাই কৰি পেলাই গোটেই প্ৰতিমাভাগ নিৰ্মাণ কৰি আমি পূজাৰ কাৰণে ৰেডি কৰিছোঁ কাম ইতিমধ্যে বাকী হৈছে আৰু এইটো প্ৰদৰ্শনীমূলকভাৱে প্ৰায় নাইণ্টি ফাইভ নাইণ্টি এইট পাৰ্চেণ্ট কমপ্লিট হৈছে আৰু অলপমান কাম বাকী আছে আৰু আপোনাৰ আমাৰ প্ৰত্যেক বছৰ এখন ইয়াৰ লগত এক্সিবিশ্যনো থাকে এইবাৰ যিহেতু আপোনাৰ বতৰ বেয়া আছিলে সেইকাৰণে আমাৰ এক্সিবিশ্যনৰ যোনখিনি মূৰ্তি আছিলে সেইখিনি আমাৰ ৰেডি নহ'লে কিন্তু তথাপিতো আমি এই প্ৰতিমাৰে আমাৰ গোটেই শাৰদীয় অনুষ্ঠানটো আপোনাৰ যিকেইটা দিন আমাৰ পূজা চলিব সেইকেইটা দিন আমাৰ নিজা বাসগৃহতে পূজা ধন্যবাদ আৰু আপুনিখন এতিয়া হৰ্ণবিল টিভিলা স্ক্ৰীণতে কোনটো অঞ্জন তামুণি লগা কমেণ্টছ দেখিছে তাই একটা কথা ক্লিয়াৰলি কৈছে পলিউচন ফ্ৰী মইখন বাৰ বাৰ কয় পলিউচন ফ্ৰী কেমিকেল ফ্ৰী চামান ইউজ কৰিব লাগে বাট কোনটো এনভাইৰণমেণ্টকে হাৰ্ম কৰে আৰু তাই কোৱাটো কোনটো আইডিয়া আছে এইটো তাই ইউনিক আইডিয়াটো নিজৰ এনকাৰেজ হৈ কিনে ইক' ফ্ৰেণ্ডলি এটা ৱে পৰা কৰিবলৈ লগা ভাৱনা আৰু তাই এইটো নট অনলি পঢ়িলা কেনেকা ঘৰ লগা ঠিক কেম্পাছ ভিতৰতে কৰি থাকিছে বাট এতিয়া এক্সিবিশ্যন টিভি তাইৰ লগা এইটো প্ৰতিমা মখন কিন্তু আছামিজ পৰা কয় আৰু হিন্দু ধৰ্ম বা সনাতন ধৰ্মকে বিশ্বাস কৰা মানুহখন চাল চাল আগে পৰা দুৰ্গা পূজা মনাই কিনে আহিছে আৰু এইটো নট অনলি ইয়াতে এনেকুৱা এক্সিবিশ্যন হিচাপতে থাকিব ইয়াতে বৌদ্ধিক ৰীতি নীতি কি কিমান আছে ইয়াতে মোৰখন ৰিচুৱেলছ কিমান আছে সনাতন ধৰ্মাৱলম্বী মানুহ লগা কিমান ৰিচুৱেলছ আছে এইটো যে কৰিব আৰু টেন ইয়াৰ্ছ কণ্টিনিউ কণ্টিনিউৱাছলি টেন ইয়াৰ্ছ এইটো কৰি আছে আৰু এইটোৰ পৰা এটা মেছেজ দিবলৈ বিচাৰিছে প্ৰফেশ্বন হিচাপতে তাই এজন এডভকেট আছে আৰু এডভকেচি কৰা পেৰেলেলি তাই এইটো মান তাই মন পৰা কোনটো আজি ভাবিছে এইটো তাই লা ছাকচেছ হৈ আছে আৰু ইক' ফ্ৰেণ্ডলি এটা প্ৰতিমা মখনে দেখাই আছে মে বি এইটো নৰ্থ ইষ্টে আৰু কোনোবা কোনোবা বনাই থাকিব বাট যোৰহাট ডিষ্ট্ৰিকটে এটা ইউনিক কনচেপ্ট ইউজ কৰি কিনে ইউনিক টেলেণ্ট ইউজ কৰি কিনে মোৰখন ক'ব পাৰি অঞ্জন তামুলীৰ পৰা এইটো ছেপ দিছে আৰু অলৰেডি যোৰহাটে টেন ইয়াৰ্চ হ'বলৈ লগা এইটো পঞ্চিছে টাইম আৰু টেন ইয়াৰ্ছ ভিতৰতে ইক' ফ্ৰেণ্ডলি প্ৰতিমা ক'ব কৈছে ক'লে এইটো যোৰহাট ৱেষ্ট যোৰহাট লগা এইটো অঞ্জন তামুলী কোনটো অলৰেডি তাই হৰ্ণবিল টিভিতে মোৰখনকে অপিনিয়ন দিছে আপুনিখন বুলি চাবি এইটো প্ৰতিমা মখন কিন্তু মই বাৰ বাৰ ক'ব আছামিছ পৰা প্ৰতিমা কোৱাৰ কাৰণে মখন প্ৰতিমা কৈ আছে আৰু বেছিভাগ নাগালেণ্ডে বি দুৰ্গা পূজা অৰ্গেনাইজ কৰে বেছিভাগ নৰ্থ ইষ্টে বি দুৰ্গা পূজা অৰ্গেনাইজ কৰা আপুনিখন দেখি থাকিব বাট ইউনিক এটা কনচেপ্ট ইয়াতে ইউজ কৰা নিমিত্তি হৰ্ণবিল টিভিত পঁচি কিনে এইটো আপুনি খান লগতে ষ্টেটাছ আপডেট দি আছে আৰু বেছিভাগ এনেকুৱা পূজা ছিজনতে ইউনিক ইউনিক কনচেপ্ট লৈ কিনে এইটো বাৰ ইক' ফ্ৰেণ্ডলি হবি এনভাইৰণমেণ্টকে হাৰ্ম নকৰা আৰু ইয়াতে কোৱা নিচিনা মখন কোনটো ৰুটি খাই আটা ইটোৰ পৰা তাই এইটো গাম লগা কাম কৰিছে আৰু যেতিয়া এইটো ৰিচুৱেলছ হিচাপতে নদীতে যায় কিনে নহ'লে কোনোবা লগা নিজৰ প্ৰাইভেট ফিছাৰীতে বি এইটো তাইকে লাষ্ট পেলাবলৈ লগা টাইম হ'ব ইটো টাইমতে এইটো আটাৰ পৰা তাতে থকা মাছখন হ'ব দুচৰা কোনটো ইনচেক্টছখন আছে তাখন এইটো খানা হিচাপতে এইটো ইউজ কৰিবলৈ পাৰা লগা এক আইডিয়া এটা ইউনিক আইডিয়া ইউনিক এটা টেলেণ্ট আৰু এটা ইউনিক ৱেৰ পৰা তাই ইক' ফ্ৰেণ্ডলি আৰু এনভাইৰণমেণ্টকে হাৰ্ম নকৰিব লগা এটা দুৰ্গা পূজা কোনটো মখন হিন্দু আৰু সনাতন ধৰ্মকে বিশ্বাস কৰা মানুহখন চাল চাল আগে পৰা কোনটো মখন লগা ফ'ৰ ফাদাৰ আছে এইটো লগা নিয়ম মানি কিনে কৰি আছে আৰু এতিয়া আজি হৰ্ণবিল টিভি প্ৰেজেণ্ট হৈ কিনে এইটো ইউনিক কনচেপ্ট আৰু ইউনিক ৱেৰ পৰা দুৰ্গা পূজা লগা প্ৰতিমা মানুহ আপুনি সেনকৈ দেখাবলৈ পাৰি আছে থেংক ইউ ফৰ ৱাটিং হৰ্ণবিল টিভি মি ৰিপৰ্টাৰ দীপ শইকীয়া ফ্ৰম যোৰহাট ডিষ্ট্ৰিক্ট